रहेगा वो बच्चों क्या तक पैस हो लिए हेलो एवरीवन वेलकम बैक टू अमर माइनुवर यूट्यूब चैनल आज भिडिओ तो मैं आरम्भ करूँ मोर अवस्था तो बारू बहुत बेसि बे मैं रूम ट्रांसफारिंग करें चार्जार और कम बोले भेरी भेरी बिजी मानु গিফট ল কোনটো ভাল লাগিছে ও মাই গড এটো মই অল সেট টু নেকি ও এটো অল সেট টু দিস ইজ ফেভারিট আৰু এটো ফেভারিট নকৰিয়া এটো এটো মাজত এটো কোনটো ফেভারিট কৰিব নালাগে এটো লম এটো এটো দহ মজা কালৰ হয় মাজৰ মাজৰ বুলি কৈছে দেন এটো এটো হয় হেতু হেতু লাই হেতু এটো লোৱা তুমি চয়েস কৰিব ডিউটি ৰাম গন্ধগুলো এটো তুমি তো আৰু কিজু কৰিছা মনত কেও কেও বেয়া লাগিছে নেকি না এটো তো মই এটো বহুত বেছি ভাল পাও এটো অলৰেডি মোৰ অল সেট হয় মজা লাগে কি হল এটো ৰবা এটো পুৰা মানে ডাৰ্ক ৰেড পুৰা ইমান মজা কফি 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 মোবাইলটো লৈ শৰ্মাইনাই ভাবিলে ভিডিঅ'টো ধুনীয়াকৈ আৰম্ভ কৰোঁ কিন্তু তাই আৰম্ভ কৰাৰ লগে লগে যে গালি খাব সেইটোতো তাই জনা নাছিলে মানে তাই এইবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল ইয়াৰৰ ষ্টুডেণ্ট হয় আৰু পঢ়া শুনাৰ লক্ষণ একেবাৰে নাই এনেকুৱা নহয় যে তাই শুই থাকে মোবাইল টিপি থাকে তেনেকৈও নাথাকে এনেই অ' মা পিয়া লাগিছে অ' মা পানী খাওঁ অ' মা চাহ খাওঁ কিবা খাওঁ খাওঁ লাগিছে এই টাইপতে তাই কেনেবাকৈ এটা এটা দিন পাৰ কৰি আছে আয়ো আয়ো যা যা আৰু আজি ব্লগটি খুচুৰ মুচুৰ হ'ব প্ৰথমতে ইয়াতে তাৰপিছত আকৌ ক'ৰবাত আকৌ শেষ ক'ত হ'ব অনলি গড নোজ গতিকে আপোনালোকে ভিডিঅ'টি একদম শেষলৈকে চাই যাব আশা কৰিছোঁ ভিডিঅ'টি চাই খুবেই ভাল পাব এতিয়া আমি ইয়াৰ ঘৰত মানে মাইনু এণ্ড ধ্ৰুৱ ইউটিউব চেনেলটিৰ মেইন মানুহ মাইনুৰ ঘৰত আৰু ধ্ৰুৱজ্যোতিৰ শহুৰৰ ঘৰত আৰু এতিয়া মা গৈছে নামঘৰলৈ মই উঠি পেলাই মানে চাহ কিবাকিবি লাগি আছোঁ আৰু দৰ্শকসকল মোক বাৰু আপোনালোকে চিনি পাইছেনে কোনোবাই আগতে মাইনুবাৰ চেনেলত দেখি আছিলে আজিকালি ইমান দেখিবলৈ নাপায় কাৰণ মাইনুবা আৰু মই এতিয়া দুটা বেলেগে বেলেগে থাকোঁ আগতে একেলগে আছিলোঁ মাইনুবাৰ ভণ্টি সোনপাহি অকণমান মোকো আশীৰ্বাদ কৰিব মৰম দি যাব আৰু নামঘৰৰ ৰাতিপুৱা আজি মাঘৰ এক তাৰিখ বাইদেউ কি কিছু ভাবিবলৈ প্ৰাৰ্থনা কৰে আৰু কৈছিল পৃথিৱীখন ভালে ৰাখিবৰ কাৰণে আজি একে গোটেই পৃথিৱীৰ কথা চিন্তা কৰিছে দেই পৃথিৱীখন ভালে ৰাখিবৰ কাৰণে তেখেতৰ ওচৰত আজি প্ৰণাম লৈছোঁ প্ৰণাম কৈছোঁ এতিয়া আমাৰ শুকুৱামে গোটেই দিনত যায় কিন্তু বাহিৰত যিবিলাক বিমংগল শুনি থাকোঁ সেইবিলাক শুনিলে ভাল নালাগে সেয়েহে মই সকলোৰ ওচৰত প্ৰণাম জনাইছোঁ যাতে ভগৱান সকলোকে মংগল কৰি ৰাখক এয়ে মই ক'ব খানা মানে খাইহে এৰিবা ন এতিয়া যাব ওলাইছোঁ মানে এঠাইত ভাত খাবলৈ ইণ্টাৰেষ্টিং কথা মনক লৈ নাযাওঁ আমন আমন মই যাওঁ দেই ই তুমি কি কৰিবা চুম দিয়া সোনকালে কি মনৰ আগে নাকটো চাফা কৰি সেইবোৰ ছটিয়াই দিছা ভাই একো নহয় দে আমি ওলাইছোঁ এতিয়া এঠাইত যাবলৈ আলহী খাবলৈ আচলতে এনেকুৱাকৈ ঘৰলৈ আহিলে যাবলৈ যে মন নাযায় সঁচাকৈ মন নাযায় আৰু দুদিন বেছি হ'লে থাকিবলৈ তাৰপিছত আৰু মন নাযায় বিহুৰ শুভেচ্ছা দিলোঁ আমলখিবিলাক খোৱালে আৰু সেইবিলাক খোৱালে উপায় নাই চলো সতেজপুৰ কিয় যোৱা নাই কচোন মই সেইদিনা ফোন চোন কাটি দিছোঁ খং উঠি যাম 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 হঠাৎ তই ৰাতিপুৱা কবি বোলে সন্ধিয়ালৈকে আহ বুলি কোনে যাব পাৰিব বুলি সম্ভৱ নহয় এতিয়া হঠাৎ যাব পৰা আছে নে নাই এতিয়া ওলাই আছো যাবা সেইটো কথা কিয়া
আমি আহিলো নহয় মই এনেকুৱা এটা বস্তু দেখুৱাম বহুতৰে হোমমেড ষ্টেণ্ড বহুত মানুহে মানে বুজি পাব আৰু আমাৰ ইহঁতে ৰিলছ বনাই মই আপোনালোকক দেখাই আছোঁ দেই নাহিব খালি বেক কেমেৰা দেখুৱাব ৰ'ব ৰিলছ অলৰেডি বনি আছে দেখিছেতো ষ্টেণ্ডডাল চাওক চাওঁ মোবাইলত আহি দে ক'তো এইবিলাক দেখিছেতো গছত গছকো শান্তি দিয়া নাই ইহঁতে সেই গছত গজাল লগাই লৈ এই হাছে ৰিলছ বনাই থাকে এতিয়া টাইম হৈছে তেজপুৰ যোৱা গতিকে ঘৰলৈ আহিলোঁ আৰু এইবাৰ ঘৰত প্ৰগ্ৰেম একেবাৰে কম কাৰণ আমাৰ ঘৰত ইমান সময় নাথাকিলোৱে যোৱাকালি বিহুৰ দিনা আমি আহি ৰাতি পালোঁ ঘৰ আৰু এতিয়া যাম তেজপুৰলৈ যোৱা টাইমত সোনপাহি লাগি আছে আমাৰ ৰিলছ ভিডিঅ' এইবিলাকত শুকাই গৈছে মোক মোবাইল টিপোতে টিপোতে উপায় নাই মোবাইলটোৰ লগতে যিহেতু ব্যস্ত হৈ থাকিব লাগে কি কৰিব উপায় নাই আৰু এবাৰ বিহুত আহিলোঁ যদিও কিবা বহুত বেলেগ ভাল লাগিলে তথাপিও কিন্তু ঘৰত ইমান থকা মেলা নহ'লে কালি আহোঁতে মোৰ ৰাতিয়ে হ'ল 6টা বাজিলে আৰু এতিয়া আজি সেই ভাত বনালোঁ কিবা কৰিলে বিশেষ কথা আমাৰ লগত আমাৰ বাইদেউ যাব আমাৰ বাইদেউৰ লগত দিনে ৰাতিয়ে থকা পাৰ্টনাৰ আমাৰ জিমি আৰু বাইদেউক এতিয়া লৈ যাম কেনেকুৱা লাগিছে ভাল লাগিল নে এই পকাখিনি দিব দিয়াচোন ঘৰত যে লৈ আহিছিলো এয়া লাড়ু পিঠা আৰু আপোনালোকে চাওক মোক বেক কৰা বয়ামকেইটা তামোল ভাল পাওঁ গতিকে তামোল কেইটামান দি দিছে আৰু যিমান ঘৰত থাকক নাথাকক দেউতাই চাউল কেনেবাকৈ নহওক কেনেবাকৈ দিয়ে পঠিয়াব আৰু এয়া চাউলৰ বস্তা আৰু বিশেষ এটা সম্পত্তি দিছে বা এটা আজি যাত্ৰাও কৰিছে বাৰু আইতা যাব আমাৰ লগত কোৱা আহি উঠি আকৌ মানে লাষ্ট দৰ্শনী আৰু কি হাতত কি টোপোলা লৈ আহিছে কিয় আৰু মোক একঘৰীয়া কৰিছে যে মইনাকো ফ্ৰক দিছা এতিয়া মোক কি দিব লাগিব ততে চুঙা পিঠা কেৱল চুঙা পিঠা আৰু এতিয়া বৌয়ে আমি চুঙা পিঠা নাখাওঁ যে সেইকাৰণে আমাক দি পঠাব এয়া চুঙা পিঠা বিহু বুলি ক'লে কৈছোৱে নহয় আমাৰ ইয়াতে কেৱল মানে চুঙা পিঠাই চলি থাকে বুলি কটা বাঁহ লাগিব নে কটা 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 বিজেলি বাঁহ কটা বাঁহ চুঙা পিঠা কিন্তু খাব লাগে কটা বাঁহৰ দেই এইটো বিজেলি বাঁহ বিজেলি বাঁহ কটা কটা নালাগে দেই কিমান চুঙা পিঠা খোৱাত আমাৰহে বেছি হ'ব নেকি তেজপুৰ আহি পালোঁ ফাইনেলি আৰু আহি আমাৰ মনৰ অৱস্থাটো এইটো তাই মানে তাতে থাকে আৰু কি হৈছে কৈ দিয়াচোন মানে কথাটো হ'ল মঙলতে তাই মাজুদাদাহঁতৰ ঘৰত সোমালোঁ যে তাতে তাই টোপনি আহিছে তাই ভাবিছে আকৌ ঘূৰি আমি সোনহাতৰ ওচৰলৈকে যাম কিন্তু এতিয়া তাই ৰুম পাই উঠি সাৰ পাইছে সাৰ পাই উঠি বোলে এয়া অৱস্থা ইমান কান্দা আছে ঘৰক যোৱাই নোযোৱা একে কথা হৈছে এ দেখিছেতো এয়া কণ্ডিশ্যন ককা ঘৰ পৰা গৈ আহিলোঁ আমি